কাকপথাৰ ডিৰাকত এনআইৰ দল উপস্থিত হৈছে আৰু 22 নৱেম্বৰৰ কপাহতলী আৰ্মি কেম্পৰ সমীপত হোৱা গ্ৰেনেড বিস্ফোৰণ সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে এনআইৰ দলটোৱে। গ্ৰেনেড বিস্ফোৰণ আৰু গ্ৰেনেড উদ্ধাৰ হোৱা কণ্ঠেশ্বৰ চেতিয়াৰ ঘৰটো অভিযান চলাইছে এনআইৰ দলটোৱে। তিনিচুকীয়াৰ পিছত যোৰহাটৰ সেনা চাউনীৰ গেটত সংঘটিত হৈছিল বিস্ফোৰণ আৰু বিস্ফোৰণৰ পিছতে এনআইৰ তদন্তৰ কথা ঘোষণা কৰিছিল ডিজিপি জিপি সিঙে। ইতিমধ্যে যোৰহাটত এনআইৰ দলে অনুসন্ধান কৰি আজি তিনিচুকীয়া পাইছে। তিনিচুকীয়াৰ ডিৰাকত অনুসন্ধান আৰম্ভ কৰিছে দলটোৱে। গ্ৰেনেড বিস্ফোৰণৰ ঘটনা ঘটিছিল কাকোপথাৰৰ ডিৰাকত, য'ত কণ্ঠেশ্বৰ চেতিয়াৰ ঘৰত পিছত গ্ৰেনেড উদ্ধাৰ কৰা হৈছিলে কপাহতলী সেনা শিবিৰৰ সমীপতে। সেয়া 22 নৱেম্বৰৰ ঘটনাটো আছিল ডিৰাকৰ আৰু সেই কণ্ঠেশ্বৰ চেতিয়াৰ ঘৰটো অভিযান চলাইছে দলটোৱে, সোধা পোছা কৰিছে 2-4 জনক। তিনিচুকীয়াৰ পিছত যোৰহাটৰ সেনা চাউনীৰ গেটত যি ঘটনা সংঘটিত হৈছিল 41 মিলিটাৰী চাব এৰিয়াত, তাতো সেই বিস্ফোৰণৰ ঘটনাৰ পিছতে এনআইৰ তদন্তৰ কথা ঘোষণা কৰিছিল ডিজিপি জিপি সিঙে। ইতিমধ্যে যোৰহাটত এনআইৰ দলে অনুসন্ধান কৰি আজি তিনিচুকীয়াৰ ডিৰাকত অনুসন্ধান চলাইছে দলটোৱে। পোনপটীয়াকৈ সংযুক্ত হৈছো আমাৰ সাংবাদিক উপাসনা বৰুৱা গোস্বামীৰ সৈতে। উপাসনা, কপাহতলীৰ যি বিস্ফোৰণ, তাৰ পিছত কণ্ঠেশ্বৰ চেতিয়াৰ ঘৰত গ্ৰেনেড উদ্ধাৰো কৰা হৈছিল, এই দুয়োটা ঘটনাক লৈ যথেষ্ট চাঞ্চল্য আৰু এতিয়া অৱশেষত এনআই তাত উপস্থিত হৈছে, অনুসন্ধান কি ধৰণে আগবঢ়াই নিছে? হয় গীতাশ্ৰী, নিশ্চয়কৈ যিহেতু 22 নৱেম্বৰ দিনাখন এক বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিলে তিনিচুকীয়া জিলাৰ কাকোপথাৰৰ ডিৰাকৰ কপাহতলী আৰ্মি কেম্পৰ সমীপত, যিহেতু টংকেশ্বৰ চেতিয়া নামৰ লোকজনৰ বাসগৃহত আচলতে গ্ৰেনাইডটো দুজন দুৰ্বৃত্ত বাইকেৰে আহি তাত দলিয়াই থৈ গৈছিলে। তাৰপিছত তাত বিস্ফোৰণৰ ঘটনা যিটো সংঘটিত হৈছিলে, তাৰপিছত যিহেতু গীতাশ্ৰী আৰক্ষীয়ে তদন্ত চলাই আছিলে আৰু তাৰ লগতে এই ঘটনাৰ সংক্ৰান্তত আচলতে এজনক আটক কৰিছে, তাৰ লগতে সেই বাইকখন যিটো বাইকেৰে আচলতে গ্ৰেনাইড দলিয়াইছিলে সেই বাইকখনো ইতিমধ্যে আৰক্ষীয়ে বিচাৰি পাইছিলে। আৰু তাৰপিছত গীতাশ্ৰী, সেই আজিৰ দিনটো যিহেতু এনআইএ সেই যি স্থানত আচলতে যি বোমা বিস্ফোৰণ হৈছিলে সেই বোমা বিস্ফোৰণস্থলীত গৈ এনআইৰ যি দল কালি আহি আচলতে এজনীয়া দল আচলতে কালিয়ে আহি তিনিচুকীয়াত উপস্থিত হৈছিলে, সেই যোৰহাটৰ পৰা পোনে পোনে আহি তিনিচুকীয়াত উপস্থিত হৈছিলে। আৰু পুৱাৰ ভাগত আজি যিহেতু সেই টংকেশ্বৰ চিটিয়ে যিজন লোকৰ বাসগৃহত আচলতে সেই বোম বিস্ফোৰণ হৈছিলে কপাহতলী আৰ্মি কেম্পৰ সমীপত, সেই তাত গৈ আচলতে এনআইএ পুৱাৰ ভাগৰ পৰাই আচলতে যি তদন্ত প্ৰক্ৰিয়া সেই আগবঢ়াই লৈছে। কিন্তু এটাকৈ গ্ৰেনেড বিস্ফোৰণ তাত হৈছিলে কীতাশ্ৰী, আৰু তাৰপিছত কিছুদিনৰ পিছত তিনিচুকীয়া আৰক্ষীয়ে তদন্ত কৰাৰ পিছত আৰু এটা গ্ৰেনাইড, নুফুটা এটা গ্ৰেনাইড তাত উদ্ধাৰ হৈছে টংকেশ্বৰ চেতিয়াৰ ঘৰৰ টিঙৰ ওপৰৰ পৰা। আচলতে ওপৰত সেই গ্ৰেনাইডটো পৰি আছিলে, কিন্তু ভাগ্যক্ৰমে আচলতে সেই গ্ৰেনাইডটো নুফুটিলে, তাৰ বাবে দেখা গৈছে কেইবাজনো আচলতে সেই বাসগৃহৰ লোকসকলৰ প্ৰাণ ৰক্ষা পৰিছে। তাৰ লগতে ওচৰে পাঁজৰে আচলতে যিহেতু কেইবাৰো ঘৰো আছিলে গীতাশ্ৰী, এটা কথা ক'ব লাগিব। আৰু এটা কথা গীতাশ্ৰী, পুৱাৰ ভাগৰ পৰাই যিহেতু এনআইএ আহি তদন্ত আৰম্ভ কৰিছে, তদন্ত প্ৰক্ৰিয়া ইতিমধ্যে আগবাঢ়িছে, সেয়া আমি শেহতীয়া পৰিস্থিতি আমি হয়তো জনাব পাৰিম কিছু সময়ৰ পিছত আচলতে কেনেদৰে সেই তদন্ত প্ৰক্ৰিয়া আগবঢ়াই লৈ যায় গীতাশ্ৰী। উপাসনা, বিভিন্নজনক হয়তো সোধা পোছা কৰিছে, যিহেতু টিনৰ ওপৰত এটা গ্ৰেনেড পোৱাটো এটা সাধাৰণ ঘটনা নহয়, সেই ব্যক্তিগৰাকীক নিশ্চয় সোধা পোছা কৰিছে। ইয়াৰ উপৰিও তাত কি ধৰণে ঘটনা ঘটিছিল বা ঘটনাৰ সময়ছোৱাত তাত কোন কোন আছিল বা ওচৰে পাঁজৰৰ অঞ্চলখিনি হয়তো ভালদৰে চাইছে। হয় গীতাশ্ৰী, নিশ্চয়কৈ যিহেতু এই ঘটনা গধূলিৰ ভাগত আচলতে সংঘটিত হৈছিলে, যি ঘৰৰ লোক আছে টংকেশ্বৰ চেতিয়া তেওঁলোকৰ ঘৰৰ আচলতে বাৰীকে ধৰি আৰম্ভ কৰি যিটো টিঙৰ ওপৰত যিটো এটা গ্ৰেনাইড ইতিমধ্যে উদ্ধাৰ হৈছিলে, যিটো গ্ৰেনাইডৰ পিং খোলা আছিলে গীতাশ্ৰী, সেইটো তাৎপৰ্যজনক কথা এটা ক'ব লাগিব। কিন্তু ভাগ্যক্ৰমে আচলতে সেই গ্ৰেনাইডটো নুফুটিলে তাত আচলতে, কিন্তু তাৰ আগত যিটো গ্ৰেনাইড বিস্ফোৰণ হৈছে সেই বিস্ফোৰণস্থলীত গৈ আচলতে সমগ্ৰ ঘটনা আচলতে এনআইএ পৰ্যবেক্ষণ কৰিছে। তাৰ লগতে যি ঘৰত আচলতে সেই বোমটো ফুটিছিলে বা যি ঘৰ সেই টিঙৰ ওপৰত টংকেশ্বৰ চেতিয়া ওপৰত টিঙৰ ওপৰত যিটো সেই গ্ৰেনেডটো উদ্ধাৰ হৈছে, তেওঁলোকৰ ঘৰৰ প্ৰতিজন সদস্যৰ লগত সোধা পোছা এনআইএ অব্যাহত ৰাখিছে। তাৰ লগতে ওচৰ চুবুৰীয়া যে কেইঘৰ তাত আছে আচলতে সংযোগ বিচাৰি আছে এনআইএৰ দলে, নহয় জানো তিনিচুকীয়াৰ বিস্ফোৰণ, শিৱসাগৰৰ জয়সাগৰৰ বিস্ফোৰণ আৰু যোৰহাটৰ লিচুবাৰী বিস্ফোৰণ, যিটো আলফা স্বাধীনে এই তিনিটা বিস্ফোৰণ সংঘটিত কৰা বুলি দাবী কৰিছে, ইয়াৰ সৈতে ইয়াৰ সংযোগ বিচাৰি থাকি আছে এতিয়া এনআইএৰ দলে। হয় হয়, নিশ্চয়কৈ প্ৰাঞ্জল, যিহেতু এটা কথা ক'ব লাগিব, কেইবাটাও বিস্ফোৰণ আচলতে ধাৰাবাহিকভাৱে ইটো পিছত ইটো আচলতে কেইদিনা আচলতে এটা পিছত এটা ক'ব লাগিব ধাৰাবাহিকভাৱে হৈ গৈছে আচলতে ৰাজ্যখনত। প্ৰাঞ্জল, আমি যদি চাবলৈ যাওঁ শিৱসাগৰ, যোৰহাট, তিনিচুকীয়া বিস্ফোৰণ কেইদিনৰ মূৰে মূৰে আচলতে এই বিস্ফোৰণ সংঘটিত হৈ আছে, তাৰ বাবে তিনিচুকীয়া আচলতে আতংকিত হৈ পৰিছে। এই পূৰ্বৰ যি পৰিস্থিতি আকৌ ঘূৰাই আহিছে নেকি অসমত, সেয়া এটা সকলোৰে মনত আচলতে প্ৰাঞ্জল ভয় এটা ভাৱ হৈছে। কিন্তু আপুনি যদি চাবলৈ যায় তেনেহ'লে তিনিটা বিস্ফোৰণৰ আচলতে আৰু
সম্ভব কোন সেয়া আসলে সকলে বিচারি আছে কিন্তু আরক্ষী যে তদন্ত চলাই আছে তার এন আই এ দল ইতিমধ্যে উপস্থিত হয়েছে যেহেতু আলফা স্বাধীনে ইতিমধ্যে দেখা গেছে আরক্ষীর সহ যে সংঘাত সেয়াও আমি দেখবলে পাইছো পূর্বর ফলের আসলে যে সংঘাত আসে কিন্তু এটা যে সংঘাত আসলে আগবাড়ি গেছে সেয়া আসলে সকলের মনে চিন্তা হয়ে পড়ছে প্রাঞ্জল কেন আজি যেহেতু শিবসাগর সেই বিস্ফোরণ হওয়ার পিছত যোরহাটত তারপর তিনিচুকিয়া যে 22 নভেম্বর দিন ঘটনা প্রতিটি ঘটনা আসলে কিবা যেন জড়িত হয়ে আছে সেয়া একটা সংক্ষেপ ইতিমধ্যে দেখব ঘটনার হয়তো সংযোগ বিচারি বা এন আই এ ধরনের তদন্ত আগবাই লো গেছে হয়তো কিছু তথ্য আজির দিন বা এইখানে সময়সোয়া তদন্ত এন আই লাভ করব কিন্তু সচাকই উদ্বিগ্নতার বিষয়টি যে এটার পিছন এটাক ঘটনা ঘটিছে আর এন আই এটা তদন্ত আগবাই লো গেছে বিদায় লোক আপনার উপাসনা ধন্যবাদ ধন্যবাদ সুরাটত প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে উদ্বোধন করলে বিশ্বর ভিতরতে সর্ববৃহৎ কার্যালয় সুরাট হীরা বোর্সর কার্যালয় হীরা আর অলংকার ব্যবসায় সর্ববৃহৎ কার্যালয় পনপটে সম্প্রচার আগবাইছো মেরা যে আত্মীয় লগাও হ্যাঁ শব্দ মে বয়া করতে কি জরুরত নেই আপ লোক ভলি ভাতি জানতে সুরত নে মুঝে বহুত কুছ সিখায়া হ্যায় আর সুরত নে সিখায়া হ্যায় कि जब सबका प्रयास होता है तो हम कैसे बड़ी चुनौतियों का सामना कर सकते हैं सूरत की मिट्टी में ही कुछ बात है जो इसे सबसे अलग बनाती है और सूरतियों का सामर्थ्य उसका मुकाबला मिलना मुश्किल होता है हम सब जानते हैं कि सूरत शहर की यात्रा कितने उतार चढ़ावों से भरी रही है अंग्रेज भी यहां का वैभव देखकर सबसे पहले सूरत आए थे एक जमाने में दुनिया के सबसे बड़े समुद्री जहाज सूरत में ही बना करते थे सूरत के इतिहास में अनेक बार बड़े बड़े संकट आए लेकिन सूरतियों ने मिलकर हर एक से मुकाबला किया वो भी एक वक्त था कहते थे कि 84 देशों के शिप के झंडे यहां फहरते थे और आज जो मथुर भाई बता रहे थे कब 125 देशों के झंडे यहां फहरने वाले हैं कभी गंभीर बीमारियों में सूरत फंस गया कभी तापी में बाढ़ आई मैंने तो वो दौर निकट से देखा है जब भांति भांति की निराशा फैलाई गई सूरत की स्पिरिट को चुनौती दी गई लेकिन मुझे पूरा भरोसा था कि सूरत संकट से तो उभरेगा ही नए सामर्थ्य के साथ दुनिया में अपना स्थान भी बनाएगा और आज देखिए आज ये शहर दुनिया के सबसे तेजी से आगे बढ़ते टॉप 10 शहरों में है सूरत का स्ट्रीट फूड सूरत में स्वच्छता सूरत में स्किल डेवलपमेंट का काम सब कुछ शानदार होता रहा है कभी सूरत की पहचान सन सिटी की थी यहां के लोगों ने अपने परिश्रम में पूरी ताकत से मेहनत की पराकाष्ठा करके इसको डायमंड सिटी बनाया सिल्क सिटी बनाया आप सभी ने और मेहनत की और सूरत ब्रिज सिटी बना आज लाखों लाख युवाओं के लिए सूरत ड्रीम सिटी है और अब सूरत आईटी के क्षेत्र में भी आगे बढ़ रहा है
ऐसे आधुनिक होते सूरत को डायमंड बूट्स के तौर पर इतनी बड़ी बिल्डिंग मिलना अपने आप में ऐतिहासिक है। साथियों, आजकल आप सभी मोदी की गारंटी की चर्चा खूब सुनते होंगे। हाल के दिनों में जो चुनाव नतीजे आए उसके बाद ये चर्चा और बढ़ गई है, लेकिन सूरत के लोग तो मोदी की गारंटी को बहुत पहले से जानते हैं। यहां के परिश्रमी लोगों ने मोदी की गारंटी को सच्चाई में बदलते देखा है, और इसी गारंटी का उदाहरण ये सूरत डायमंड बूट्स भी है। मुझे याद है बरसों पहले आप सभी साथी किस तरह मुझे अपनी समस्याएं बताते थे। यहाँ पुनपटिया सम्प्रचार आम देखाई सूरत विमानबंदर नतुन टर्मिनेलरों शुभ उद्बोधन कर कथा आए, कि तार पूर्वे देशों प्रधानमंत्री नरेन्द्र मोदी आपल देखिले जी सर्वबृह उद्योग सर्वबृह उद्योग तो उद्बोधन करें विश्व भरते सर्वबृह कार्यालय सूरत हीरा बोर्स कार्यालय तो हीरा और अलंकार व्यवसाय सर्वबृह कार्यालय 3,400 कोटी टकाय निर्माण कर कार्यालय तो पुनपटिया सम्प्रचार आगे समानभवे इतने सूरत विमानबंदर नतुन टर्मिनेलरों शुभ उद्बोधन कर प्रधानमंत्री यह नतुन टर्मिनेलर शुभ उद्बोधन कर समय दृश्य देखाई नतुन टर्मिनेल दैनिक 1800 अधिक देशी विदेशी जी अहरा पार सर्वाधिक चाहिदार समय 3,000 लोक जी जमा दी पार नतुन टर्मिनेल बसर 55 लाख अधिक जी भ्रमण सूरत टर्मिनेल रेल की हो या फिर एयर कनेक्टिविटी। और सूरत एयरपोर्ट जो है वो अपने आप में बिजिएस्ट होने के साथ साथ जो उसकी यात्री संख्या है यानी कि एयर ट्रैफिक में लगातार हमने इजाफा होते हुए देखा। आप ये मान के चलिए कि 1200 घरेलू यात्री और 600 अंतर्राष्ट्रीय यात्रियों के संभालने की क्षमता है। और इसमें आन एक वाणिज्यिक विरतर ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। নিশ্চয় ওসরর প্রায় এগৰাকী বিষয়া হিসাবে কাম কৰিছিল আৰু তেও তাত লগা যেসমূহ বেটিং অর্থাৎ জুয়া যেসমূহ আছিল সেই জুয়ার তদন্ত কৰিছিল। পরবর্তী সময়ত কিন্তু তেওঁক এই তদন্তৰ দায়িত্বৰ পৰা অব্যাহতি দিয়া হৈছিল। জুৱাত জড়িত লোকৰ পৰা তেওঁ টকা পয়সা লোৱা বুলি এটা অভিযোগ উত্থাপন হৈছিল আৰু তাক প্ৰমাণিত হোৱাৰ পাছত তেওঁক তাৰ পৰা বিষয়া হিচাপে অব্যাহতি দিয়া হৈছিল। আনফালে 2019 চনত তেওঁ সেই অভিযোগৰ পৰা মুকলিও হৈছিল, দুখমুক্তও কৰি দিছিল আদালতে। আৰু সেই সময়ত যেতিয়া মহেন্দ্ৰ সিং ধোনীৰ ওপৰত 2014 চনত তেখেতে এই আৰোপ কৰিছিল যে তেখেতে ইয়াত মেচ ফিক্সিং কৰিছে, 100 কোটি টকাৰ মানহানি গোচৰ দিছিল মহেন্দ্ৰ সিং ধোনীয়ে তেওঁৰ ওপৰত জি সম্পথৰ ওপৰত। আৰু তাৰ পাছত আদালতৰো কাষ চাপিছিল আৰু সেই আদালতৰ শেহতীয়া এয়াৰ ৰায় যে এওঁ জেলত যাব লাগিব, 30টা দিন সময় পাব নিজকে প্ৰমাণ কৰিবলৈ। যদিহে সেয়া ভুৱা প্ৰমাণিত হৈ থাকে তেন্তে তেওঁ 15 দিনৰ জেললৈ যাব লাগিব, 100 কোটি টকা মানহানিটো দিবই লাগিব। আৰু বিষয়টোক লৈ আপোনাৰো আমি প্ৰতিক্ৰিয়া জানিব বিচাৰিম, কমেণ্ট যোগে জনাব পাৰে আপোনাৰ কি প্ৰতিক্ৰিয়া। আৰু বিশেষ সম্প্ৰচাৰৰ পৰা মই কৃপাঞ্জলে বিদায় লওঁ, নমস্কাৰ। বাইশ জানুয়ারি এটা বিশেষ দিন, বিশেষ দিন এইবাবে যে 22 জানুয়ারিত রাম মন্দিরত প্রাণ প্রতিষ্ঠা করা হব। এই প্রাণ প্রতিষ্ঠার সময়সাত তাত 7,000 কৈ VIP VVIP উপস্থিত থাকিব। ইয়ার ভিতর প্রধানমন্ত্রীর পৰা আৰম্ভ কৰি ৰাষ্ট্ৰপতি আৰু লগতে ক্রিকেটার বিভিন্ন ক্ষেত্রৰ শিল্পী সকল সেলিব্রিটি সকল উপস্থিত থাকিব। তাৰ উপৰিও 4,000 সাধু সন্ত উপস্থিত থাকিব এই আৰম্ভপূৰ্ণ অনুষ্ঠানত। অর্থাৎ
সেই দিনাখন সেই বিশেষ দিনটো দুই বজাৰ পিছত তাত সাধাৰণ ৰাইজে প্ৰৱেশ কৰিব নোৱাৰিব কাৰণ সেই সময়ছোৱাৰ পৰা মন্দিৰৰ বিশেষ দুৱাৰ বন্ধ কৰি দিয়া হ'ব কিন্তু এটা প্ৰশ্ন হৈছে যে সাধাৰণ ৰাইজে নিশ্চিতভাৱে ৰাম মন্দিৰ চাবলৈ যাব গতিকে পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিব ভক্তসকলৰ বাবে এক বিশেষ পীঠ হৈ পৰিব এই ৰাম মন্দিৰ গতিকে এতিয়া সকলে নিশ্চয় এই কথাই ভাবিছে যে ৰাম মন্দিৰলৈ কেনেকৈ যাব বা সাধাৰণ ৰাইজৰ বাবে ৰাইজসকলৰ বাবে বা ভক্তসকলৰ বাবে ৰাম মন্দিৰৰ দুৱাৰ কেতিয়া খুলিব বা তাত কিবা বিশেষ ব্যৱস্থা থাকিব নেকি কেনেকৈ প্ৰৱেশ কৰিব পাৰিব এইখিনিতে উল্লেখ কৰি থৈছোঁ যে বিশেষকৈ 22 জানুৱাৰীৰ বাবে 15 জানুৱাৰীৰ পৰা এক তাত অনুষ্ঠান আৰম্ভ হ'ব এক আড়ম্বৰপূৰ্ণ অনুষ্ঠানৰ যিহেতু তাত ব্যৱস্থা কৰা হৈছে 24 তাৰিখলৈকে সেই ব্যৱস্থা থাকিব কিন্তু এই 24 তাৰিখলৈকে তাত সৰ্বসাধাৰণ লোক তাত প্ৰৱেশ কৰিব নোৱাৰিব বিশেষ বিশেষ কিছু লোককহে নিমন্ত্ৰণ দিয়া হৈছে গতিকে সেই বিশেষ যিসকল ব্যক্তি আছে তেওঁলোকে তাত প্ৰৱেশ কৰিব পাৰিব 24 জানুৱাৰীলৈকে আৰু তেওঁলোকৰ বাবে তাত বিশেষ ব্যৱস্থাও কৰা হৈছে আৰু এই 24 জানুৱাৰীলৈকে অৰ্থাৎ এই সময়ছোৱাত যিসকল লোকে ৰাম মন্দিৰলৈ যাবলৈ বিচাৰিব তেওঁলোকে ৰামলালাৰ দৰ্শন কৰিব বিচাৰিব গতিকে এই সময়ছোৱাত তেওঁলোকে নোৱাৰিব কাৰণ এই সময়ছোৱাত বিশেষভাৱে যিহেতু তেনেধৰণে এটা অনুষ্ঠান হিচাপে তাত কৰি থকা হৈছে পৰিকল্পনা কৰা হৈছে গতিকে সাধাৰণ ৰাইজ যাব নোৱাৰিব এতিয়া কথা হৈছে মহাৰাষ্ট্ৰৰ নাগপুৰত কাৰখানাত বিস্ফোৰণৰ ঘটনা বিস্ফোৰণত য'ত নিহত হৈছে 9 গৰাকী শ্ৰমিক আৰু আহত হৈছে কেইবাজনো মহাৰাষ্ট্ৰৰ নাগপুৰৰ বাজাৰ গাঁৱত সংঘটিত হ'ল এই বিস্ফোৰণ য'ত 9 গৰাকী লোক নিহত হৈছে এটা বিস্ফোৰক সামগ্ৰী উৎপাদন কোম্পানীত এই বিস্ফোৰণৰ ঘটনা মহাৰাষ্ট্ৰ উপ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্ণাবিছে ঘটনাৰ দুখ প্ৰকাশ কৰিছে আৰু চৰকাৰৰ তৰফৰ পৰা নিহতৰ আত্মীয়লৈ 5 লাখ টকাকৈ এককালীন সাহায্যৰ কথা ঘোষণা কৰিছে মহাৰাষ্ট্ৰৰ নাগপুৰত এই কাৰখানাত বিস্ফোৰণৰ ঘটনা য'ত নিহত হৈছে 9 গৰাকী শ্ৰমিক আৰু আহত হৈছে আন কেইবাজনো মহাৰাষ্ট্ৰৰ নাগপুৰৰ বাজাৰ গাঁৱত এই ঘটনা এটা বিস্ফোৰক সামগ্ৰী উৎপাদন কৰা কোম্পানী তাত এই ঘটনাটো মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্ণাবিছে নিহতৰ আত্মীয়লৈ 5 লাখ টকাকৈ চৰকাৰৰ ফালৰ পৰা এককালীন সাহাৰ্য ঘোষণা কৰিছে ভিডিঅ' কনফাৰেন্সযোগে অসম গৌৰৱ কল্যাণী ৰাজবংশীৰ সৈতে বাৰ্তালাপ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিকশিত ভাৰতৰ সংকল্প যাত্ৰাৰ অংশ হিচাপে অসমৰ উদ্যমী মহিলা কল্যাণী ৰাজবংশীৰ সৈতে কথা পাতিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে কল্যাণী ৰাজবংশীক আদৰ্শ হিচাপে ল'বলৈ দেশৰ মহিলাসকলক পৰামৰ্শ প্ৰধানমন্ত্ৰী মোদীৰ 1000ৰো অধিক লোকক কৰ্মসংস্থাপন দিয়া কল্যাণী ৰাজবংশীৰ প্ৰচেষ্টাৰ শলাগ ল'লে প্ৰধানমন্ত্ৰীয়ে সাধাৰণভাৱে আৰম্ভ কৰা লাৰু পিঠাৰ ব্যৱসায়েৰে আজি কল্যাণী ৰাজবংশীয়ে সংস্থাপন দিছে সহস্ৰাধিকক দৰিদ্ৰ পৰিয়ালৰ বহু মহিলাক দেখুৱাইছে প্ৰগতিৰ পথ মাত্ৰ 2000 টকাৰে নিজৰ সৰু ব্যৱসায়টো আৰম্ভ কৰিছিল কল্যাণীয়ে তাৰপিছত 15,000 টকাৰ চৰকাৰী ঋণ লৈ ব্যৱসায়টো টনকিয়াল কৰিছিল তাৰ পিছৰ পৰা আৰু উভতি চোৱা নাই কল্যাণী ৰাজবংশীয়ে নিজৰ লগতে কল্যাণীয়ে আন আন পিছপৰি ৰোৱা মহিলাসকলকো আগুৱাই লৈ যোৱাৰ এক নতুন যাত্ৰা আৰম্ভ কৰিলে ব্যৱসায় আৰু বেংকৰ তলানলা নোপোৱা মহিলাসকলক চৰকাৰী আঁচনিৰ পৰা কেনেদৰে লাভ ল'ব পাৰি সেই পথ দেখুৱালে কল্যাণীয়ে নমস্কাৰ মেৰে নাম কল্যাণী ৰাজবংশী হে মই আসাম গুৱাহাটী কি ৰহনে ৱালী হু কল্যাণী জী আপনে বাৰে মে বতাইয়ে স্যার মে পহলে গৃহিণী থি ঘৰ মে খানা বনাই থে উসকে বাদ মে হম ডে এনুয়েলম কে তৰা গুৱাহাটী পৌৰনিগম কে আন্দাৰ হম SSG খুলে থে উসকো বাদ হমাৰা SSG মিলকাৰ হম ট্ৰেনিং মাছৰুম কা ট্ৰেনিং লিয়া থা স্যার उसको बाद जो हमारा सेंट्रल गवर्नमेंट का 2000 रुपया मिला था उसको बाद हमें हमारा जो असमिया लारू पिठा है ऐसे बनाया है और उसको बाद हमारा जो आसपास लोग है गरीब महिला है उसको मिलकर हम एक एरिया लेवल फेडरेशन बनाया है उनका नाम पार्सोना LF है उसको बाद जो आपका सरकार ने दिया है 50,000 रुपया उनको हमको मिला है वो मिलकर हम एक फ्रूट प्रोसेसिंग का यूनिट भी खुला है हमारा जो असमिया तत्काल है उपिंग सेंटर है वो भी खुला है हमारा असमिया गामोसा भी है और जो बड़े लोगों को हमारा आना दखना ये भी मिलते हैं और उसके बाद हमने सर NLM के अंदर और जो हमारा आसपास औरत है
3000 महिला हम SSG खोल दिया है और 3000 महिला से हम 300 SSG को हम बैंक लिंकेज कर दिया है। उन लोगों ने लोन पाया है और उन लोन पाने के बाद उन लोग अपने आप से निर्भरित हो गए हैं सर। उसको बाद वो लॉ देखकर हमको असम गौरव से 2023 मार्च से हमको सम्मानित किया है सर। हम बहुत प्राउड ऑफ यू सर, जो आप रहते हैं सर। हम ऐसे और हमारा जैसे और औरत आगे बढ़कर आई है, हमारा परिवार जैसे चला है, वो भी गरीब महिला आकर ऐसे चले सर। कल्याणी जी, आपका तो नाम ही ऐसा है कि आप लोगों का कल्याण करती हैं। जी सर। कल्याणी जी, कुल कितने रुपयों का कारोबार किया आपने? पहले खुला सन से हम सर मासूम का एक यूनिट खुला था, जो 2000 रुपए था। आपको पीएम एफएमई के तहत कितनी मदद मिली? 40,000 की मिला है सर। कल्याण जी, आपकी पढ़ाई कितनी हुई है? HS पास है सर। हाँ, अच्छा, मुझे बताया गया है कि आपको 2023 का असम गौरव अवार्ड भी मिला है। ये अवार्ड आपको किस वजह से मिला था? वो जो हमारा सर पीएम स्वनिधि स्कीम है, हमने सर हजार हजार जो फुटपाथ का दुकानदार है ना, उन लोगों को हम जाकर समझाया है, उन लोग को आपका लोन लेना है, वो तो 7% इंटरेस्ट है, वो तो इसलिए सर हमको मिला है। अच्छा कल्याणी जी, आपकी वजह से और भी महिलाओं को लाभ मिला है, ये जानकर मुझे बहुत अच्छा लगा। जी सर, ये उत्साह और जज्बा हमेशा बनाए रखिए। आप न सिर्फ सेल्फ हेल्प ग्रुप के माध्यम से अच्छा काम कर रही है, बल्कि साथ ही आप समाज सेवा का काम भी कर रही है। जी सर, आप उदाहरण है